এইবছৰ মেট্ৰিক পৰীক্ষাত দেখা গ'ল যে এক লাখতকৈও অধিক ষ্টুডেণ্টছ ফেইল হৈ গ'লগৈ আৰু শিক্ষামন্ত্ৰীয়ে টুইট কৰি জনাইছে ইয়াতে তোমালোকে চাব পৰা যে ছিক্সটি থ্ৰী পাৰ্চেণ্ট ষ্টুডেণ্ট এইবাৰ পাছ হৈছে আগতে কিন্তু এনেকুৱা নাছিলে আগতে ছেভেণ্টি ফাইভ পাৰ্চেণ্টৰ ওপৰত ষ্টুডেণ্ট পাছ হয় আমি যদি ডাটাটো চাওঁ তেনেহ'লে ইয়াত তোমালোকে চাব পৰা যে চাৰি লাখ বাইছ হাজাৰ ষ্টুডেণ্টছে এইবাৰ মেট্ৰিক পৰীক্ষা দিছিলে কিন্তু পাছ কিমান হ'ল দুই লাখ সত্তৰ হাজাৰ ষ্টুডেণ্টহে পাছ হ'ল মানে ছিক্সটি থ্ৰী পাৰ্চেণ্ট ষ্টুডেণ্ট পাছ হৈছে তো বাকীবিলাক কিয় ফেইল হৈ গ'লগৈ তো বহুত মানুহে ক'ব যে মেক্সিমাম ষ্টুডেণ্ট এইবছৰ এইকাৰণে ফেইল হৈছে কাৰণ সিহঁতে ভালকৈ পঢ়া নাই বা কোনোবাই এই বুলিও ক'ব পাৰি যে ছাত্ৰ ছাত্ৰীসকলে মোবাইল ফোন বেছিকৈ ব্যৱহাৰ কৰাৰ কাৰণে পাছ হ'ব পৰা নাই কিন্তু কথাবিলাক সিমান চিম্পুল নহয় আজিৰ এই ভিডিঅ'টোত আমি ডিটেইলত আলোচনা কৰিম যে কিয় এইবছৰ বেছিকৈ ছাত্ৰ ছাত্ৰী ফেইল হৈছে আৰু আজি এই ভিডিঅ'টো তোমালোকে যদি সম্পূৰ্ণ চোৱা আৰু কথাখিনি ফ'ল' কৰা তেনেহ'লে মই গেৰেণ্টি দি ক'ব পাৰোঁ যে দুহেজাৰ ছাব্বিছ চনৰ মেট্ৰিক পৰীক্ষাত কোনো ষ্টুডেণ্ট ফেইল নহয় তো তোমালোকে হয়তো জানা যে দুহেজাৰ পঁচিছ চনৰ মেট্ৰিক পৰীক্ষাৰ কাৰণে চৰকাৰে বহুতো চেঞ্জে কৰিছে যোনখিনি দুহেজাৰ ছাব্বিছ চনৰ মেট্ৰিক পৰীক্ষাটো ফ'ল' হ'ব তাৰে এটা চেঞ্জ হৈছে যে পাছিং মাৰ্কৰ ছিষ্টেমটো ত' আগতে কি আছিলে যে তোমালোকে নাইণ্টি মাৰ্কছৰ ভিতৰত টুৱেণ্টি ছেভেন মাৰ্কছ পালেই পাছ হৈ যোৱা কিন্তু আজিকালি তেনেকুৱা নহয় আজিকালি তোমালোকে এম চি কিউ আৰু ডেছক্ৰিপ্টিভ দুটাতে এক্সট্ৰাকৈ পাছ হ'ব লাগিব আৰু দুটাতে তোমালোকে মিনিমাম থাৰ্টিন মাৰ্কছ পাবই লাগিব নহ'লে কিন্তু ফেইল হৈ যাবা ত' এইটো এটা ডাঙৰ কাৰণ হয় যাৰ ফলত ষ্টুডেণ্টবিলাক ফেইল কৰিছে ত' পেটাৰ্ণবিলাকটো চেঞ্জ হৈছে সেইটো বেলেগ কথা কিন্তু এম চি কিউ আৰু ডেছক্ৰিপ্টিভ দুটা যে ছেপাৰেটকৈ পাছ কৰিব লগা কৰি দিলে তাৰ ফলত বহুতো ষ্টুডেণ্ট ফেইল হৈছে কিছুমানে ফাৰ্ষ্ট ডিভিজন পাই ফেইল হৈছে কিছুমানে ছেকেণ্ড ডিভিজন পায়ো ফেইল হৈ গৈছে আৰু যোনবোৰ ষ্টুডেণ্টক ফেইল কৰাই দিছে তাৰে ভিতৰত নাইণ্টি পাৰ্চেণ্টে কিন্তু এম চি কিউত পাছে কৰিছে সিহঁতে এম চি কিউত থাৰ্টিনৰ ওপৰত পাইছে কিছুমানে থাৰ্টিও পাইছে কিন্তু ডেছক্ৰিপ্টিভত সিহঁতে থাৰ্টিন মাৰ্ক্সৰ তলত পাইছে ত' এই ডেছক্ৰিপ্টিভত থাৰ্টিনৰ তলত পোৱাৰ কাৰণে সিহঁতে ফেইল হৈ গৈছে এতিয়া সিহঁতে আকৌ ৰি একজাম দিব লাগিব ত' মই তোমাৰ লগত তেনেকুৱা হোৱাটো বিচাৰোঁ সেইটো কাৰণে আজি এই ভিডিঅ'টোত আমি লৈ আহিছোঁ ডেছক্ৰিপ্টিভিভ পাৰ্টটো তোমালোকে কেনেকৈ পঢ়িবা ত' ভিডিঅ'টো খুবেই ইম্পৰ্টেণ্ট হয় তোমালোকে যদি ভিডিঅ'টো আধা চাই যোৱাকৈ তেনেহ'লে কিন্তু বহুত লছ হৈ যাব তোমালোকৰ তো ট'টেল আজি এই ভিডিঅ'টো আমি তিনিটা পইণ্ট ডিছকাছ কৰিম যোনটো তোমালোকক ডেছক্ৰিপ্টিভ মাৰ্কত মাৰ্ক্স উঠাওঁতে সহায় কৰিব প্ৰথম পইণ্ট যোনটো কাৰণে বহুতো ষ্টুডেণ্টছ এইবাৰ ফেইল হৈছে সেইটো হৈছে লেক অফ ৰিভিজন তো তোমালোকে কিতাপখনতো কমপ্লিট দি দিব পাৰা এক্সামৰ আগলৈ কিন্তু ৰিভিজন দিয়া নহয় আৰু এটা প্ৰব্লেম হৈছে সেইটো হৈছে যে এইবাৰ যিহেতু ডেছক্ৰিপ্টিভ আৰু এম চি কিউ দুটা এক্সট্ৰাকৈ পাছ হ'ব লাগিব আৰু দুটা পাৰ্ট হৈ গৈছে তো সেইটো কাৰণে ষ্টুডেণ্টছে দুটা বস্তুতে ফ'কাছ কৰিব লগা হয় যাৰ ফলত ডেছক্ৰিপ্টিভ যোনখিনি টাইম দিব লাগে সেইখিনি কিন্তু কমি যায় তো ঠিক আছে তোমালোকে এম চি কিউ চাই চাই চোৱা কিন্তু কমন এম চি কিউৱে যদি বাৰে বাৰে চাই থকা আৰু ডেছক্ৰিপ্টিভ পাৰ্টটো ভালকৈ নপঢ়া তেনেহ'লে কিন্তু তোমালোকৰ প্ৰব্লেম হ'ব কাৰণ ডেছক্ৰিপ্টিভ পাৰ্টটোৰ পৰাই তোমালোকক এম চি কিউ বনাই দিয়ে যদি সেইটো ক্লিয়াৰ হৈ থাকে তোমালোকৰ তেনেহ'লে যেনেকুৱা এম চি কিয় নাহক কিয় তোমালোকে পাৰিবাই তোমালোকে ফিফটি ফিফটিকৈ ভগাই নল'বা সময়টো তোমালোকে যদি এইট্টি পাৰ্চেণ্ট সময় ডেছক্ৰিপ্টিভত দিছা তেনেহ'লে বিছ পাৰ্চেণ্ট হে এম চি কিত দিবা তো এতিয়া আমি আহিছোঁ আমাৰ ছেকেণ্ড নম্বৰ পইণ্টটোলৈ যোনটো হৈছে লেক অফ প্ৰেক্টিছ আমি প্ৰেক্টিছ কম কৰাৰ কাৰণে কিন্তু আমাৰ ডেছক্ৰিপ্টিভ পাৰ্টত নম্বৰটো কমে ত' সেইটো কিন্তু একচেপ্ট কৰিব লাগিব সেইটো এটা ডাঙৰ ৰিজন হয় তো বহুতো ষ্টুডেণ্টছে মুখস্থও কেনেকৈ কৰা তোমালোকে মুখস্থ মাতা আৰু থৈ দিয়া কুৱেশ্যন এনচাৰবিলাক কিন্তু তোমালোকে বহীত লিখিবও লাগিব দুবাৰ তিনিবাৰমান তেতিয়াহে তোমালোকৰ ভালকৈ মনত ৰ'ব বস্তুখিনি আৰু তোমালোকে এক্সামত বনাই লিখিব পাৰিবা ত' বহুতো ষ্টুডেণ্টৰ কি হয় স্পেলিং মিষ্টেকো হয় তো তোমালোকে যেতিয়া লিখি লিখি প্ৰেক্টিছ কৰিবা তোমালোকৰ স্পেলিং মিষ্টেকটো কমিব তো আমি এই লেটাৰটো গড়ৰ এক্সপ্লেনেশ্যনো দি থৈ দিছোঁ তাত তোমালোকে যদি চোৱা নাই চাবৰ পৰা ওৱান শ্বটতে হৈ গৈছে গোটেই নাইণ্টিন মিনিটত গোটেই চেপ্তাৰটো কভাৰ কৰি দিছোঁ আৰু এইবছৰটো উইথ এনিমেশ্যন আমি দি থৈ দিছোঁ তো তাততো বাৰু তোমালোকে চাই চাই কিন্তু তাৰে ভিতৰত কিমান এনেকুৱা ষ্টুডেণ্ট আছে যোনে সঁচাকৈ নিজে নোটছখিনি বনাইছা বহুতো ষ্টুডেণ্টছে এইবুলি বহি থাকে যে টিচাৰে যেতিয়া নোটছখিনি দিব তেতিয়া লিখি ল'ম আৰু মুখস্থ কৰিম কিন্তু তোমালোকে যেতিয়া নিজে নোটছখিনি বনাবা তেতিয়া তোমালোকৰ কাৰণে ডেছক্ৰিপ্টিভ পাৰ্টটো এনেই ইজি হৈ যাব ত' এইটো আছিলে আমাৰ ছেকেণ্ড নম্বৰ পইণ্টটো খুবেই গুৰুত্বপূৰ্ণ হয় যে অকল মুখস্থ কৰিলে নহ'ব তোমালোকে লিখি প্ৰেক্টিছ কৰিব লাগিব তো এতিয়া আমি আহিছোঁ আমাৰ থাৰ্ড নাম্বাৰ পইণ্টটোলৈ যোনটো হৈছে ফ'কাছ অন আণ্ডাৰষ্টেণ্ডিং ইনষ্টিটিউট অফ মেম'ৰাইজিং ত' বহুতো ষ্টুডেণ্টছৰ লগত এইটোৱেই হয় যে সিহঁতে মুখস্থ কৰাতে বেছি ফ'কাছ কৰে বুজাত ইমান এটা ফ'কাছ নকৰে কিন্তু আজিকালি সময় বদলিছে পেটাৰ্ণো চেঞ্জ হৈছে ত' তোমালোকে আজিকালি কেনেকৈ বনাই লিখা কি বুজি পাইছা তাৰ ওপৰতে কিন্তু কুৱেশ্যন সোধে তো এই বছৰ ছ'চিয়েল ছায়েন্সৰ একজামৰ পেপাৰখন তেনেকুৱা আছিলে বহুতো ষ্টুডেণ্টছে লিখিব পৰা নাই কাৰণ সিহঁতে যি মুখস্থ কৰি গৈছিল তেনেকুৱা প্ৰশ্ন অহা নাই কিন্তু যিসকল ষ্টুডেণ্টছে বস্তুখিনি ভালকৈ বুজি পাইছে সিহঁতে লিখিব পাৰিছে তো সেইটো কাৰণে মই কওঁ তোমালোকে বস্তুখিনি বুজোতে ফ'কাছ কৰিবা আৰু কিতাপখন এবাৰ চালে কিন্তু গোটেইখিনি বুজি পাই নাযাবা তো সেইটো কাৰণে তোমালোকে দুই তিনিবাৰমান এটা চেপ্তাৰ ৰিভিজনো দিব লাগিব তাৰ কাৰণে তোমালোকে প্ৰথম চিলেবাছখন কভাৰ কৰিব চেষ্টা কৰিবা তাৰপিছত ৰিভিজন দিবা তো এইটো খুবেই ইম্পৰ্টেণ্ট হয় আৰু তোমালোকে যেতিয়া একজাম হলত কুৱেশ্যনটো পঢ়িবা এবাৰ বুজি নাপাব পৰা তো ছেকেণ্ড টাইম পঢ়ি চাবা তেতিয়া বুজি পাব পাৰা বা তেতিয়াও বুজি নাপালে থাৰ্ড টাইম পঢ়ি চাবা ত' আজি এই ভিডিঅ'টো আমি যে ডিছকাছ কৰিলোঁ এই তিনিটা পইণ্ট সেইটো তো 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 তোমালোকে মনত ৰাখিব এইকেইটা হৈছে ডাঙৰ মিষ্টেক যাৰ ফলত ষ্টুডেণ্টে কিন্তু ডেছক্ৰিপ্টিভ পাৰ্টত ফেই কৰি যায় তো মই নিবিচাৰোঁ কোনেও যাতে ফেই কৰা তো ভিডিঅ'টো শ্বেয়াৰ কৰিব নিজৰ লগৰবোৰৰ মাজতো যাতে সিহঁতৰ সহায় হয় লগতে যিসকল ষ্টুডেণ্টছে এতিয়ালৈ আমাক হোৱাটছএপত জইন কৰা নাই সোনকালে জইন কৰা লিংকটো পিন কমেণ্টত দিয়া আছে তাত ক্লিক কৰিলে হোৱাটছএপ পেজটো অপেন হ'ব সেই পেজটো ফ'ল' কৰি ৰাখিবা কাৰণ সাত হাজাৰকৈ অধিক ষ্টুডেণ্টছে সেইটো ফ'ল' কৰি ৰাখিছে আৰু আমি যিমান পাৰিছোঁ তোমালোক সকলোকে গাইড কৰি গৈছোঁ আৰু লগতে এইটো হৈছে আমাৰ ইনষ্টাগ্ৰাম পেজ যিসকলে ইনষ্টাগ্ৰাম ইউজ কৰা সিহঁতে আমাক ফ'ল' কৰিব পাৰে ইনষ্টাগ্ৰামত আৰু ইনষ্টাগ্ৰামত ফ'ল' নকৰিলেও কোনো কথা নাই তোমালোকে ইউটিউবত আমাক ছাবস্ক্ৰাইব কৰি ৰাখা আমি যিমান পাৰোঁ তোমালোকক সহায় কৰি যাম ত আহি আছে ফাৰ্ষ্ট ইউনিটেষ্ট তাৰ কাৰণে মই অলৰেডি ইম্পৰ্টেণ্ট কুৱেশ্যনছ তাৰপিছত পুৰণা কুৱেশ্যন পেপাৰ যিমান আছে দি থৈ দিছোঁ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু আমি যিমান পাৰোঁ আগলৈও সহায় কৰি যাম